Hello, good morning, my dear student. So today I will start on the chapter number 2 of HS first year, that is motion in a straight line. ঠিক আছে, motion in a straight line chapter 2 তোমালোকে জানা ফাৰ্ষ্ট ইয়েৰত মোশন বুলি ক'লে কি কি বুজা আৰু ইয়াত কৈছে ইন এ ষ্ট্ৰেট লাইন তোমাৰ মোশনটো ক'ত কৈছে ষ্ট্ৰেট লাইনত বুলি কৈছে ঠিক আছে তো ফাৰ্ষ্ট অফ অল মোশন জানাৰ আগত আমি জানিব লাগিব ৰেষ্ট তোমালোকে জানা হোৱাট ইজ ৰেষ্ট হয় ৰেষ্ট মানে কি হৈ আছে হোৱাট ইজ ৰেষ্ট ৰেষ্টৰ ডেফিনিশ্যন জানা ৰেষ্ট বুলি মই ইয়াত কি লিখিছোঁ চোৱা ৰেষ্ট মানে কি হয় হোৱাট ইজ ৰেষ্ট ৰেষ্ট বুলি ক'লে আমি এইটো গম পাম যে an object which does not change its position with respect to its surrounding but time ঠিক আছে an object which does not change its position with respect to time okay যিকোনো এটা অবজেক্টে টাইমৰ লগত যদি আমাৰ পজিশনটো চেঞ্জ নকৰে তেনেহ'লে আমি তাকে কম the object is at rest ক'ত কম ৰেষ্টত বুলি কম ওকে ৰেষ্টটো আমি সবে জানো someone is sitting ওকে কোনোবা বহি আছে ওকে the table is placed there টেবুলটো তাতে ৰাখা হৈছে টেবুলে কি কম আমি ৰেষ্টত আছে বুলি কম কিয় কাৰণ ৰেষ্টত থকা বস্তুটোৰ পজিশনটো টাইমৰ লগত চেঞ্জ হোৱা নাই খলোৱা হোৱা নাই ঠিক আছে ৰেষ্টত থকা বস্তুটো তাৰ পজিশনটো টাইমৰ লগত চেঞ্জ হোৱা নাই এইটো আছিল আমাৰ ৰেষ্টৰ ডেফিনিশ্যন ওকে ৰেষ্ট মিন্স দ্য অবজেক্ট হুইচ ডাজ নট কভাৰ এনি ডিষ্টেন্স উইথ টাইম দ্যাট ইজ কল্ড ৰেষ্ট ওকে তো এতিয়া মই আহি মোশন ইন আৱাৰ ডে টু ডেইলি লাইফ ইউ অবজাৰ্ভ মোশন ডেইলি লাইফত তোমালোকে মোশন দেখি আছা ওকে কেনেকৈ দেখি আছা মোশন দেখি আছা ডেইলি লাইফত দ্য উইণ্ড ইজ ব্লয়িং বতাহ মাৰি আছে হয় এইটো এটা মোশন হয় দ্য কাৰ ইজ কি হৈ আছে মুভিং কাৰবিলাক মুভমেণ্ট কৰি আছে ঠিক আছে দ্য ট্ৰেইন ইজ ৰানিং কৰি আছে দ্য ব্লাড ইজ ফ্ল'য়িং ইন আৱাৰ বডি ব্লাডবোৰ ফ্ল' হৈ আছে আমাৰ বডিত অ'কে তাৰপিছত আৰু আমাৰ যোনবিলাক নেচাৰেল মোশন আমি ক'ব পাৰোঁ দ্য আৰ্থ ৰিভলভছ এৰাউণ্ড দ্য ছান হয়নে চেঞ্জ অফ ছিজন কেনেকৈ হৈ আছে বিকজ অফ দি মোশন অফ দি আৰ্থ হয়নে আমাৰ ডেৰ পৰা ৰাতি হৈ আছে কেনেকৈ বিকজ অফ দি চেঞ্জ অফ দি বা মোশন অফ দি আৰ্থ হয় নহয় তো এইবোৰ আছিল আমাৰ ডে টু ডে লাইফৰ মোশনৰ এক্সাম্পল অ'কে বাট যেহেতু আমি ইয়াতে পঢ়িম মোশন ইন এ ষ্ট্ৰেট লাইন তো ইয়াতে এটা আমাৰ ইম্পৰ্টেণ্ট টপিক দিয়া আছে কনচেপ্ট ইট ইজ কল্ড ৰেক্টিলিনিয়াৰ মোশন তাক আমি কি ক'ম ৰেক্টিলিনিয়াৰ মোশন বুলি ক'ম দ্য ষ্টাডি অফ অবজেক্ট এলং এ ষ্ট্ৰেট লাইন ইজ কল্ড ৰেক্টিলিনিয়াৰ মোশন যিকোনো এটা অবজেক্টৰ মোশন যদি আমি ষ্ট্ৰেট লাইনত ষ্টাডি কৰোঁ তেনেহ'লে আমি তাক ৰেক্টিলিনিয়াৰ মোশন বুলি কোৱা হ'ব বুজি পাইছা অ'কে তো এইখিনি আছিলে এটা আমাৰ জেনেৰেল ইন্ট্ৰডাকশ্যন তাৰপিছত মই এইখিনি অকণমান নোটছ লিখাই দিছোঁ তাৰপিছত মই ধুনীয়াকৈ এক্সাম্পল দি পেলাই তোমালোকক গোটেইখিনি যি আছে এই চেপ্টাৰত মই কমপ্লিট বুজাবলৈ চেষ্টা কৰিম তো চোৱা ঠিক আছে তো মোশন ইন এ ষ্ট্ৰেট লাইন নামতে মোশন ইন এ ষ্ট্ৰেট লাইন কি কৈছে ষ্ট্ৰেট লাইনত আমি মোশনৰ বিষয়ে ষ্টাডি কৰিম অ'কে উই উইল ষ্টাডি দ্য মোশন অফ এন অবজেক্ট ইন এ ষ্ট্ৰেট লাইন অ'কে তো চোৱা মোশন ফাৰ্ষ্টত আমি কি কওঁ হোৱাট ইজ মোশন ইজ চেঞ্জ ইন পজিশ্যন অফ এন অবজেক্ট উইথ টাইম মোশনটো কি হয় মোশনটো এটা আমাৰ চেঞ্জ ইন পজিশ্যন অফ এন অবজেক্ট উইথ টাইম ঠিক আছে অবজেক্ট এটাৰ টাইমৰ লগত পজিশ্যন চেঞ্জ হোৱাটোৱে মোশন বুলি কয় হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন ৰেষ্ট এণ্ড মোশন ৰেষ্ট কি আছিল আমাৰ ৰেষ্ট মিনছ দ্য অবজেক্ট হুইচ ডাজ নট কভাৰ এনি ডিষ্টেঞ্চ উইথ ৰেচপেক্ট টু টাইম টাইমৰ লগত একো ডিষ্টেঞ্চ যদি কভাৰ নকৰে ডেট মিনছ দ্য অবজেক্ট ইজ এট ৰেষ্ট এণ্ড দ্য অবজেক্ট হুইচ কভাৰ্ছ distance with respect to time the object which change position with respect to time that object is in motion and the object which does not change its position with respect to time that object is at rest
মানে ৰেষ্টত থকা বস্তুটো আমাৰ পজিশন টাইমৰ লগত চেঞ্জ নকৰে বাট মোশনত থকা বস্তু এটা তাৰ পজিশন টাইমৰ লগত চেঞ্জ কৰিব ওকে তো সো motion is change in position of an object with time okay rectilinear motion মানে কি the study of motion of objects along a straight line or যদি আমি এটা motion study করো straight line যদি motion আমি study করো then we will say that motion is called what rectilinear motion okay এবিলাক simple definition তোমালোকে জানিবা next মই লিখে দিছো rest an object is called at rest if it does not change its position with respect to its surrounding with time ঠিক আছে এটা অবজেক্ট আমি রেস্টত আছে বলি কেতে কম if it does not change its position যদি তার পজিশনটো চেঞ্জ নকৰে with respect to surrounding or খাপেকে with time okay next rest and object are relative states হয় rest আৰু object to relative states বুলি কৈছো তুমি চাবা যেতে তুমি এটা গাড়ীত বাছত ট্রাভেল কৰা তোমাৰ কাৰণে কি হৈ আছে তোমাৰ কাৰণে তুমি আছা ৰেষ্টত কিন্তু বাহিৰৰ সাৰাউন্ডিং টু তোমাৰ মুভিং কৰি আছে সাপোজ ইউ আর তুমি দেখা পালা গছ গছনি তুমি দেখা পাবা বাছত বহিলে দেখা পাবা বাছ এটা চলি থাকিব গছ গছনিবোৰ মুভমেন্ট কৰি আছে বুলি ভাবিবা আৰু তুমি ৰেষ্টত আছা বুলি ভাবিবা কিন্তু যোন মানুহ গছ গছনিৰ তলত আছে হি দেখা পাব গছ গছনি মুভমেন্ট কৰা নাই আনকি তুমি মুভমেন্ট কৰি আছা বাট গছ গছনিটো ৰেষ্টত আছে তাৰ মানে আমি কি ক'ব পাৰো rest and object are relative states বুলি কোৱা হৈছে তাৰ মানে it means an object can be at rest with respect to one object but can be in motion with respect to another object at the same time ঠিক আছে একেটা টাইমত এটা অবজেক্ট কি কৈছে ৰেষ্টত থাকিব পাৰে with respect to one object ঠিক আছে একেটা টাইমত এটা অবজেক্ট ৰেষ্টত থাকিব পাৰে আৰু কি কৈছে আৰু মোশনতো থাকিব পাৰে at the same টাইপৰ ঠিক আছে একেটা টাইমত এটা অবজেক্ট ৰেষ্টত হ'ব পাৰে আৰু মোশনত হ'ব পাৰে ওকে বুজি পাইছা মানে বাছত তুমি চলি আছা ট্ৰেভেল কৰি আছা তোমাৰ কাৰণে তুমি ৰেষ্টত আছা কিন্তু জুনে বাহিৰত থকা এজনে দেখা পাব কি ক'ব তুমি মুভমেন্ট কৰি আছা সো একেটা টাইমত তুমি ৰেষ্টত আছা মুভমেন্ট কৰি আছা ওকে নেক্সট মই লিখাইছো ডিসটেন্স অর টোটাল পাথ লেন্থ এটো জানা ডিসটেন্স মানে কি বা টোটাল পাথ লেন্থ মানে সাপোজ টোটাল ডিসটেন্স কিমান ট্ৰেভেল কৰিছে হেতু হ'ব আমাৰ টোটাল ডিসটেন্স বা পাথ লেন্থ ওকে the total length of the path traversed by an object during its motionত কিমান ডিসটেন্স ট্ৰেভেল কৰিছে বা টোটাল পাথ লেন্থ কিমান ট্ৰেভাৰ্স কৰিছে তাকে আমি কি কোৱা হ'ব টোটাল পাথ লেন্থ বুলি কোৱা হ'ব সাপোজ তুমি স্টার্ট কৰিলা এটা মুভমেন্ট সাপোজ ইয়াৰ পৰা স্টার্ট কৰিছা এ পইণ্টৰ পৰা তুমি আহি পালা বি পইণ্টলৈ ঠিক আছে বি পইণ্টলৈ আহি পালা এই ডিসটেন্সটো তুমি মই কৰো 100 মিটাৰ বুলি কৈছো ঠিক আছে তে টোটাল পাথ লেন্থ মানে কিমান হ'ব এই যে এৰ পৰা বি লৈ ট্ৰেভেল কৰোতে যিমানখিনি তুমি ডিসটেন্স কভাৰ কৰিলা হেইটো আমি তুমি কি কম সেই ডিসটেন্স কভাৰ কৰাখিনি কি কম টোটাল পাথ লেন্থ বুলি কম ওকে বুজি পাইছা ডিসটেন্স অফ টোটাল পাথ লেন্থ মানে the total length of the path traversed by an object during motion is called distance or total path length ঠিক আছে তো এটো এটা স্কেলাৰ কোয়ান্টিটি হয় ডিসটেন্স দুটা পয়েন্টেৰ মাজৰ ডিসটেন্সটো আমাৰ কেতিয়াও ডাইৰেকশন না থাকে হয় দুটা পয়েন্টেৰ মাজৰ ডিসটেন্সৰ ডাইৰেকশন থাকে নেকি না থাকে যাৰ কাৰণে আমি কি কম ইয়াতে ইয়াক আমি স্কেলাৰ কোয়ান্টিটি বুলি কম স্কেলাৰ মিন্স a quantity which has only magnitude but does not has any direction তার only মান আছে যে কিমান স্যার 100 মিটার এটো কি হয় তার মান হয় ওকে কিন্তু তার কোনো ডাইরেকশন নাই সো ইট ক্যান নট বি নেগেটিভ হ'ব নোৱাৰে জিরো হ'ব নোৱাৰে বাট ক্যান বি পজিটিভ অনলি কিন্তু কি হ'ব পাৰে পজিটিভ হ'ব পাৰে ঠিক আছে নেগেটিভ হ'ব নোৱাৰে জিরো হ'ব নোৱাৰে বাট ক্যান বি পজিটিভ অনলি ওকে ক্লিয়াৰ হৈছে তেনেহলে মই বাকিখিনি নেক্সটত মই তোমালোকক বুজাই আছো নেক্সট পাৰ্ট তো সো এতিয়া আমি এটা নেক্সট মই লৈছো ডিসপ্লেসমেন্ট বুলি কৈছো তো ডিসপ্লেসমেন্ট বুলি ক'লে তোমালোকে সবে জানা ডিসপ্লেসমেন্টটো কি হয় ওকে ভালকে জানা ডিসপ্লেসমেন্টটো কি হয় তো মই ভাবিলো এটা এক্সাম্পল লৈ পেলাই বুজোৱাটো বেটাৰ হ'ব ঠিক আছে তো আমি জানো ডিসপ্লেসমেন্ট মানে কি the shortest distance between the initial and final position of any object is called displacement displacement মানে যিকোনো দুটা পজিশনৰ শৰ্টেষ্ট ডিসপ্লেসমেন্ট বা শৰ্টেষ্ট ডিসটেন্সক আমি কি কও ডিসপ্লেসমেন্ট বুলি কৈছো ঠিক আছে the shortest distance between the initial and final position of any object যিকোনো অবজেক্টৰ ইনিশিয়াল আৰু ফাইনাল পজিশনৰ শৰ্টেষ্ট ডিসটেন্সক আমি
ডিসপ্লেসমেন্ট বুলি কৈছো ওকে সো ইট ইজ এ ভেক্টৰ কোয়ান্টিটি ডিসপ্লেসমেন্ট আকমাৰ ভেক্টৰ কোয়ান্টিটি বুলি কৈছো কাৰণ ইয়াৰ ডাইৰেকশন আছে it can be positive negative or zero displacement can be positive negative or zero হ'ব পাৰে ওকে ক্লিয়াৰ to so মই एग्जांपल দিছো এটা কাৰ সাপোজ মুভমেন্ট কৰি আছে ঠিক আছে পয়েন্ট আছে r o q and p ঠিক আছে r o q and p এবলা কি হয় পজিশন অফ দি কাৰ এট এন ইনস্ট্যান্ট কাৰৰ পজিশন হয় কিবা এটা ইনস্ট্যান্ট অফ টাইমত ওকে ক্লিয়ার r o q and p এবলা কি হয় আমাৰ পজিশন অফ দি কাৰ এট এন ইনস্ট্যান্ট ওকে ঠিক আছে তোমালোকে আঁকি লবা ভালকে মই এটা জাস্ট ওভারঅল এটা ডায়াগ্রাম আঁকিছো ঠিক আছে সোয়া এখিনি আমার ডিসটেন্স হয় 0 40 80 120 160 और 200 এবলাক ডিসটেন্স আমার কোড দিছে মিটার আছে ঠিক আছে মিটার আছে ডিসটেন্স তো ওকে 40 80 120 160 200 240 280 320 360 400 মিটার লকে দিয়েছে এপিনে আমার minus 160 meter loke diye ase minus 120 minus 80 minus 40 okay to আমি কি কৈছো the shortest distance between the initial and final position of any object যিকোনো এটা অবজেক্টৰ shortest distance to আমি কি কৈছো initial আৰু final positioner shortest object আমি কি কৈছো displacement বুলি কৈছো ঠিক আছে it is a vector quantity আৰু কি হয় আমাৰ এটা vector quantity বুলি কৈছো আৰু displacement can be positive negative or zero positive হ'ব পাৰে negative হ'ব পাৰে or zero হ'ব পাৰে কেনেকৈ হ'ব পাৰে চোৱা for example एग्जांपल এটা লো এটা एग्जांपल দি কৰিলে ধুনিয়া হয় বস্তুটো ক্রিস্টালটো ক্লিয়ার হয় ঠিক আছে তো দা ডিসপ্লেসমেন্ট অফ দা কাৰ মুভিং ফ্রম o to p or পৰা যদি p লে তুমি কাৰটো মুভমেন্ট কৰে তো কিমান ডিসপ্লেসমেন্ট হ'ব ঠিক আছে o হৈ যাব আমাৰ ইনিশিয়াল পজিশন x1 আৰু p হৈ যাব ফাইনাল পজিশন x2 ওকে o হৈ যাব ইনিশিয়াল পজিশন x1 আৰু p হৈ যাব ফাইনাল পজিশন x2 ঠিক আছে তো ডিসপ্লেসমেন্টের ফর্মুলা হৈছে স্যার del x = x2 - x1 ঠিক আছে ডিসপ্লেসমেন্টের ফর্মুলা কি হইছে আমাৰ del x = x2 - x1 তো ইয়াতে ইয়াৰ পৰা যদি স্টার্ট কৰিছো x1 ৰ পৰা x2 লৈ তেনে হলে আমাৰ ফাইনাল পজিশন কিমান হ'ব কোৱাচোন ডায়াগ্রাম চাই পেলে ফাইনাল পজিশন কিমান হ'ব 360 হয় আৰু ইনিশিয়াল কিমান হ'ব 0 মিটার তো 360 মিটার মানে 0 মিটার মানে প্লাস 360 মিটার প্লাস 360 মিটার আইব তো the displacement has a magnitude of 360 মিটার ডিসপ্লেসমেন্টৰ আমি ম্যাগনিটিউড কিমান পাইছো আমি 360 মিটার পাইছো and is directed আমি ডাইরেকশনটো কি হৈছে আমাৰ is directed in the positive x direction as indicated by the plus sign so আমাৰ ডাইরেকশনটো কি হৈছে ডিসপ্লেসমেন্টৰ পজিটিভ x ডাইরেকশনৰ ডিসপ্লেসমেন্টটো হৈছে যাৰ কাৰণে আমি ইয়া কম পজিটিভ ডিসপ্লেসমেন্ট কি কম ইয়াক আমি পজিটিভ ডিসপ্লেসমেন্ট বুলি কম ঠিক আছে এই পয়েন্টটো ক্লিয়ার হৈছে ওকে next কি লিখা হৈছে নাম্বার 2 the displacement of the car from p to q p ৰ পৰা q লৈ ডিসপ্লেসমেন্ট কৰো তাৰ মানে p2 আমাৰ x1 আৰু q2 আমাৰ x2 পজিশন হৈ যাব p1 আমাৰ ইনিশিয়াল পজিশন হ'ব আৰু p আমাৰ ইনিশিয়াল পজিশন হ'ব q2 আমাৰ ফাইনাল পজিশন হ'ব ওকে তো the displacement of the car from p to q কিমান হ'ব সো ফাইনাল পজিশন কিমান x2 del x আমি জানো ফর্মুলা del x = x2 - x1 ডিসপ্লেসমেন্টের ফর্মুলা জানো তেনহলে x2 কিমান হ'ব 240 - 360 মিটার 240 - 360 মিটার কিমান হ'ব -120 মিটার so the negative sign indicates that the direction of displacement negative sign কি দেখাই আছে ডিসপ্লেসমেন্টৰ ডাইরেকশন তো দেখাই আছে ওকে negative sign দেখাই আছে ডিসপ্লেসমেন্টৰ ডাইরেকশন that means the displacement here is negative displacement ইয়াত আমি ডিসপ্লেসমেন্টটো আমি কি কম negative displacement বুলি কম ওকে next মই লৈছো if the car starts from 0 to p and returns to 0 then the displacement is 0 কারটো আমাৰ যদি স্টার্ট কৰে 0 ৰ পৰা p লৈ যদি স্টার্ট কৰে কারটো ঠিক আছে next মই লৈছো 3 নম্বৰ एग्जांपल the displacement 0 কেনে হ'ব পাৰে suppose আমাৰ কাৰ স্টার্ট কৰিছে 0 ৰ পৰা p লকে ঠিক আছে কাৰ স্টার্ট কৰিছে 0 ৰ পৰা p লৈ and again p ৰ পৰা যদি আমাৰ 0 লৈ ৰিটাৰ্ন হৈ যায় কাৰটো তেনে হলে আমাৰ ডিসপ্লেসমেন্টটো কিমান হ'ব ওকে গট ইট বুজি পাইছা কাৰ এটা স্টার্ট কৰিছে 0 ৰ পৰা p লৈ 0 ৰ পৰা
পি লৈ মুভমেণ্ট কৰিছে কাৰটোৱে ঠিক আছে তাৰপিছত পিৰ পৰা আকৌ 0 লৈ বা অ লৈ ৰিটাৰ্ণ হৈ গ'ল কাৰটা মুভমেণ্ট কৰিছে অৰ পৰা পি লৈ দেন আকৌ পিৰ পৰা অ লৈ ৰিটাৰ্ণ হৈ গ'ল তেনেহ'লে ডিসপ্লেসমেন্টটো কিমান হ'ব 0 হৈ যাব ডিসপ্লেসমেন্টটো কিমান হৈ যাব আমাৰ 0 হৈ যাব কাৰণ চোৱা এই দুটা পইণ্টৰ মাজত শৰ্টেজ ডিসটেন্স কিমান হৈ যাব শৰ্টেজ ডিসটেন্স কিমান হৈ যাব 0 হৈ যাব কাৰণ চোৱা কেনেকে কেনেকে 0 হ'ব চোৱা ইয়াৰ পৰা যদি স্টাৰ্ট কৰে তাপ যায় আকৌ যদি ৰিটাৰ্ণ হৈ যায় তেনেহ'লে del x equal to ফৰ্মুলা আছিলে x2 minus x1 তো চোৱা ফাইনাল পজিশন হৈ যাব কিমান 0 পৰা স্টাৰ্ট কৰিছিল ন আকৌ 0 আহি পালে 0 minus 0 equal to 0 মিটাৰ তো ডিসপ্লেসমেন্টটো আমাৰ 0 হৈ গ'ল তো ঠিক আছে বুজি পাইছা যদি বুজি পাইছা মই বাকিখিনি এতিয়া তোমালোকক বাকিখিনি মই নেক্সট পাৰ্টত মই কৰাই আছো ওকে তো সো নেক্সট মই লৈছো ইউনিফৰ্ম মোশন এটো বহুত ভেৰি ভেৰি ইম্পৰ্টেন্ট ইউনিফৰ্ম মোশন জানিব লাগে কি হয় তো সো এটা এটা এক্সাম্পল গ্ৰাফ লৈছো ইউনিফৰ্ম মোশনৰ an object in uniform motion graph ঠিক আছে x axis ত মই টাইম লৈছো y axis ত মই কি লৈছো ডিসটেন্স মিটাৰ ওকে x axis ত টাইম y axis ত মই ডিসটেন্স লৈছো মিটাৰ ঠিক আছে তো ইয়াত তুমি চোৱা 1 সেকেন্ডত কিমান মিটাৰ গৈছে 1 মিটাৰ ওকে 2 সেকেন্ডত কিমান মিটাৰ গৈছে 2 মিটাৰ 3 সেকেন্ডত 3 মিটাৰ 4 সেকেন্ডত 4 মিটাৰ ভেরি গুড গৈ থাকিব ঠিক আছে তো যদি মই একটা পয়েন্ট যত ইন্টারসেক্ট কৰিছে x আৰু y পয়েন্টত জয়েন কৰি দিও আমি কি পাম এটা স্ট্রেট লাইন পাম কি পাম স্ট্রেট লাইন আর অর টু কাম কি কম অরিজিন বুলি কম হয় না অর পৰা এটা স্ট্রেট লাইন পাম ঠিক আছে তেনে হলে সোয়া ডেফিনিশনটো কি হ'ব ইফ এন অবজেক্ট মুভিং along the straight line যদি এটা অবজেক্ট স্ট্রেট লাইনত মুভ কৰি আছে covers equal distance in equal intervals of time যদি equal distance in equal interval of time ত এটা অবজেক্ট যদি মুভমেন্ট কৰিছে স্ট্রেট লাইনত ঠিক আছে এটা অবজেক্ট যদি মুভমেন্ট কৰি স্ট্রেট লাইনত তেনেহলে হি যদি ইকুয়াল ইন্টারভাল অফ টাইমত যদি ইকুয়াল ডিসটেন্স কভার কৰে তেনেহলে আমি তাক কম মোশনটো কি কম ইউনিফর্ম মোশন বুলি কম কি কম এই মোশনটো কি কম ইউনিফর্ম মোশন বুলি কম ওকে ওকে ক্লিয়ার এই মোশনটো কি কম আমি ইউনিফর্ম মোশন বুলি কম if an object moving along the straight line covers equal distance in equal intervals of time it is said to be in uniform motion figure shows the position time graph of charge motion in figure b position time graph to কত দেখাইছো figure b দেখাইছো okay x axis of time y axis of distance তো equal covering equal distance in equal interval of time মানে equal distance cover কৰিছে equal interval of time তাকে আমি কৈছো uniform motion okay next position time graph of a stationary object ৰ কাৰণে position time graph টো কিমান হ'ব suppose the object is at stationary no rest okay বা stationary object ৰ কাৰণে position time graph টো কিমান হ'ব stationary object ৰ কাৰণে position time graph টো চোৱা আমাৰ চেঞ্জ নহয় হয়নে টাইমৰ লগত আমাৰ ডিসটেন্সটো চেঞ্জ হৈছে নেকি 40 এপিনি চোৱা x axis ৰ টাইম সেকেন্ডত দি আছে 0 10 20 30 40 50 60 সেকেন্ড আৰু y axis ত আমাৰ ডিসটেন্স দিছে 0 20 40 মিটাৰ ডিসটেন্স দি আছে ঠিক আছে তো চোৱা 0 সেকেন্ডৰ ডিসটেন্স কিমান 40 মিটাৰ 10 সেকেন্ডত 40 মিটাৰ 20 সেকেন্ডত 40 মিটাৰ ঠিক আছে 30 সেকেন্ডত 40 মিটাৰ 40 সেকেন্ডত 40 মিটাৰ 50 সেকেন্ডত 50 মিটাৰ 60 সেকেন্ড 60 মিটার মানে স্টেশনারি হয়ে আছে অবজেক্ট টু পজিশন টাইম গ্রাফ অফ এন স্টেশনারি অবজেক্ট ওকে স্টেশনারি মানে এটা অবজেক্টৰ পজিশনটো আমাৰ ফিক্স হৈ আছে টাইমৰ লগত চেঞ্জ হোৱা নাই ওকে তো তাকে আমি কৈছো এইটো হৈছে আমাৰ এটা পজিশন টাইম গ্রাফ অফ স্টেশনারি অবজেক্টৰ পজিশন টাইম গ্রাফ যদি এক্সামত আহে এনেকে লিখিব লাগিব আৰু যদি ইউনিফর্ম মোশনৰ পজিশন টাইম গ্রাফ আহে আৰু এইবিলাক এক্সামত আহে এইচএস ফাইনাল এক্সামত আহে ফার্স্ট ইয়াৰ যাৰ কাৰণে তুমি এইটো এনেকে গ্ৰাফটো লিখিব লাগিব ঠিক আছে next that is position time graph of an object of a car position time graph of a car eta car movement kori ase no eta car or position time graph to keneka hoiso x axis ot moi time liso ko 2 4 6 10 8 10 12 second y axis ot moi distance liso 50 100 150 200 250 meter ঠিক আছে তো so car eta starting opara speed amar
গেইন নকৰে ন লাহে লাহে টাইমৰ লগত ডিষ্টেঞ্চটো কভাৰ কৰি যায় ষ্টাৰ্টিঙৰ পৰা কভাৰ ডিষ্টেঞ্চ নকৰে ফাৰ্ষ্টত তুমি ষ্টাৰ্ট দিব লাগিব ঠিক আছে তাৰপিছত তুমি গিয়াৰ লগাব লাগিব ন তো লাহে লাহে তুমি যেতিয়া কি হ'বা টাইমটো তোমাৰ গৈ থাকিব টাইম স্পেন্ডিং হৈ থাকিব এপিনে তোমাৰ ডিষ্টেঞ্চটো বাঢ়ি গৈ থাকিব তো লাহে লাহে চোৱা কাৰণ ডাইৰেক্ট গ্ৰাফটো এনেকৈ উঠি আছে ঠিক আছে লাহে লাহে টাইমৰ লগত ডিষ্টেঞ্চটো বাঢ়ি আছে এই গ্ৰাফে কি বুজাই আছে টাইমৰ লগত স্যাৰ ডিষ্টেঞ্চটো বাঢ়ি আছে ঠিক আছে এই তিনিটা আছিল আমাৰ পজিশন টাইম গ্ৰাফ অফ ইউনিফৰ্ম মোশন ষ্টেচনাৰী অবজেক্ট আৰু অফ এ কাৰ ঠিক আছে তো নেক্সট পাৰ্ট মই দি আছোঁ লিখি আছোঁ চোৱা নেক্সট মই লৈছোঁ নন ইউনিফৰ্ম মোশনটো কি হয় ইউনিফৰ্ম মোশন কি আছিলে যে যোনটো অবজেক্টে ষ্ট্ৰেট লাইনত মোশন কৰিব আৰু ইকুৱেল ডিষ্টেঞ্চত ইকুৱেল ইণ্টাৰভেল অফ টাইমত ইকুৱেল ডিষ্টেঞ্চ কভাৰ কৰিব তাকে আমি ইউনিফৰ্ম মোশন বুলি ক'ম এতিয়া নন ইউনিফৰ্ম মোশন কাক ক'ম যোনটো অবজেক্টে ইকুৱেল ডিষ্টেঞ্চ কভাৰ কৰিব কিন্তু আনইকুৱেল ইণ্টাৰভেল অফ টাইম তাকে আমি কি ক'ম নন ইউনিফৰ্ম মোশন বুলি ক'ম ঠিক আছে মানে টাইমৰ লগত ডিষ্টেঞ্চ আমাৰ সমানে চেঞ্জ হৈ নাযায় টাইমৰ লগত বা ডিষ্টেঞ্চটো সমান হ'ব পাৰে কিন্তু টাইমটো আমাৰ ইকুৱেল হৈ নাযায় ইণ্টাৰভেলটো আমাৰ চেঞ্জ হৈ থাকিব ওকে সেইটো আছিল আমাৰ নন ইউনিফৰ্ম মোশন এই গ্ৰাফটো কেনেকৈ হ'ব মই দেখাই দিওঁ যদি এইটো টাইম হয় এইটো মিটাৰ হয় তে কি কৈছে আমাৰ টাইমৰ লগত আমাৰ চেঞ্জ হৈ নাযায় তেনেহ'লে গ্ৰাফটো আমাৰ 0 1 2 3 3 4 আৰু এইপিনে মিটাৰ যদি লৈ যাওঁ 1 2 3 ঠিক আছে তো গ্ৰাফটো এনেকৈ যাব পাৰে ঠিক আছে বেছি কম হ'ব পাৰে ওকে তো টাইমৰ লগত আমাৰ ডিষ্টেঞ্চটো বা এনেকৈ নিদি পেলাই এনেকৈও দিব পাৰা ঠিক আছে টাইমৰ লগত ডিষ্টেঞ্চটো আমাৰ ইকুৱেল নহয় ওকে এইটো হ'ব টাইম এইটো হৈছে মিটাৰ ডিষ্টেঞ্চ ওকে তো নেক্সট মই লৈছোঁ এভাৰেজ ভেলোচিটি এণ্ড এভাৰেজ স্পীড ওকে এভাৰেজ ভেলোচিটি এভাৰেজ স্পীডটো কি হৈছোঁ এভাৰেজ ভেলোচিটি মানে কিমান হ'ব এভাৰেজ ভেলোচিটি ইজ ডিফাইন্ড এজ দ্য চেঞ্জ ইন পজিশ্যন অৰ ডিসপ্লেসমেন্ট ডিভাইড বাই দ্য টাইম ইন্টারভেল ঠিক আছে টাইম ইন্টারভেল লগত দ্য চেঞ্জ ইন পজিশ্যন বা ডিসপ্লেসমেন্ট কিমান হৈছে সেটিকে আমি কি কম এভাৰেজ ভেলোচিটি বুলি কম ঠিক আছে সো এভাৰেজ ভেলোচিটি ফৰ্মুলা হ'ব ডিসপ্লেসমেন্ট আপন টাইম ইন্টারভেল দ্যাট ইজ x2 minus x1 by t2 minus t1 ওকে it will be average velocity where x2 and x1 are the position of the object at time t2 and t1 respectively the SI unit for velocity is meter per second hobo or meter per second SI unit ki hobo international system of unit ki hobo meter per second ba day to day life ki use hoy amar kilometer per hour use ঠিক আছে আচ্ছা এভারেজ ভেলোসিটি যে মই যেটা আরো দুনিয়াকে বুজাব বিচাৰো তো সোয়া এটা মই লিখিছো ইয়াত 0 এটো স্পিড 10 20 30 40 50 ঠিক আছে এটো হ'ব আমাৰ সাপোজ মই লও এটো মই আচ্ছা এখিনি 1 2 3 4 5 সেকেন্ড লো ঠিক আছে উপৰত মই মিটাৰ লো ঠিক আছে 10 20 30 40 50 মিটাৰ লৈছো ঠিক আছে তো এভাৰেজ ভেলোচিটি তো সোয়া যদি মই এটা এক্সাম্পল দিব বিচাৰো এক্সাম্পলটো মই দিবলে মই ওপৰত ৰাখ কৰি দিও ডেফিনিশনটো চাই লো এভাৰেজ ভেলোচিটি মানে ডিফাইন এজ চেঞ্জ ইন পজিশন অর ডিসপ্লেসমেন্ট ডিভাইড বাই টাইম ইন্টারভেল ঠিক আছে ডিসপ্লেসমেন্ট ডিভাইড বাই টাইম ইন্টারভেল মানে x2 minus x1 ডিভাইড বাই t2 minus t1 এটো কেনেকৈ হৈছে মই এটা দেখাই আছো So, এটা example লৈছো suppose ইয়াতে আমাৰ time t equal to 0 আৰু distance আমাৰ 0 মিটাৰ ঠিক আছে ইয়াত 0 0 স্টার্ট হৈছে আৰু ইয়াত আমাৰ টাইম সেকেন্ড কিবা এটা t সেকেন্ড লাগিছে t সেকেন্ড আৰু ইয়াত ডিসটেন্স এটা কিবা এটা মিটাৰ আছে ঠিক আছে ওকে তো suppose তোমাৰ এটা অবজেক্ট যদি মুভমেন্ট কৰে এটো পয়েন্ট দিও মই 0 to a 0 to ঠিক আছে অবজেক্ট যদি মুভমেন্ট করে ঠিক আছে তে কিমান হ'ব সোয়া 0 to a ডিসটেন্স কিমান হৈছে 0 মিটাৰ to 40 মিটাৰ টাইম কিমান লাগিছে 0 সেকেন্ড to 4 সেকেন্ড ঠিক আছে বুজি পাইছা তোমাৰ এভাৰেজ ভেলোচিটি ফৰ্মুলা কি x2 minus x1 t2 minus t1 x2 কি হ'ব সোয়া x2 কোনটো হ'ব ফাইনাল পজিশন কোনটো হ'ব ইয়াত সা x2 কোনটো হ'ব
তাৰ এইটো x2 হ'ব x2 আৰু এইটো 0 মিটাৰটো কি হ'ব x1 হ'ব না 0 মিটাৰটো আমাৰ x1 হ'ব 40 মিটাৰটো x2 হ'ব ঠিক আছে আৰু 4 সেকেন্ডটো আমাৰ কি হ'ব t2 হ'ব 0 সেকেন্ডটো t1 হ'ব ঠিক আছে তো x2 মানে সেকশন কৰা কিমান পাবা সো 40 minus 0 meter divide by 4 minus 0 second তো কিমান পাম আমি সোয়াইতে কিমান পাম 40 by 4 meter per second মানে 10 meter per second এটো হ'ব তোমাৰ এভারেজ স্পিড মানে 1 সেকেন্ডত তুমি 10 মিটার ট্রাভেল কৰিলা 1 সেকেন্ডত কিমান 10 মিটার ট্রাভেল কৰিলা ঠিক আছে তো সোয়া যদি 0 পৰা 4 এলকে যাওতে 40 মিটার কভার কৰিছা আৰু যদি 4 সেকেন্ড লাগিছে তেনে হলে 1 মিটার কিমান সেকেন্ড কভার কৰিছা 0 পৰা 4 সেকেন্ডত যদি 40 মিটার কভার কৰিলা তে 1 সেকেন্ডত কিমান মিটার কভার কৰিবা 10 মিটার এন্ড দ্যাট ইজ এভারেজ ভেলোসিটি concept clear is okay so where x2 and x1 are the position of the objects at time t2 and t1 the SI unit for average velocity ki hobo meter per second or kilometer per hour in everyday application ঠিক আছে average velocity is a vector quantity itu amar vector quantity hoy karon e direction ase okay consider another example isu consider the motion of a car eta car motion hoise t equal to 0 second and t equal to 8 second covers distance কিমান কভার কৰিছে x1 equal to 10 meter x2 equal to 27.4 meter find the average velocity কিমান হ'ব x2 minus x1 divided by t2 minus t1 27.4 minus 10 by 7 minus 5 second তো 17.4 meter by 2 second equal to 8.7 meter per second it is তোমাৰ average velocity okay তো next part মই লিখি আছো বুজি পাইছা তো so মই position time graph for the object moving with positive velocity moving with negative velocity and interest মই তিনটা position time graph লৈছো নাম্বার এ কি কৈছে moving with positive velocity ঠিক আছে positive velocity position time graph for এটা অবজেক্টৰ মই দেখাইছো b হৈছে moving with negative velocity আৰু c হৈছে interest ঠিক আছে তো so positive velocity যদি হয় তে velocity মান positive হ'ব লাগিব it means positive increase হ'ব লাগিব ঠিক আছে 0 পৰা স্টার্ট হলে it was a time x axis y axis হৈছে আমাৰ distance ঠিক আছে তো নেগেটিভ ভেলোসিটি মানে ভেলোসিটি আমাৰ ডিক্রিজ হ'ব লাগিব পজিটিভ ভেলোসিটি মানে ভেলোসিটি আমাৰ ইনক্রিজ হ'ব লাগিব নেগেটিভ ভেলোসিটি মানে ভেলোসিটি আমাৰ ডিক্রিজ হৈ আছে তো সো টাইমেৰ লগত ভেলোসিটি কমি কমি আহিছে ইয়াত টাইমেৰ লগত ভেলোসিটি বাঢ়ি বাঢ়ি গৈছে ইয়া এটো কাৰণে এক পজিটিভ ভেলোসিটি বুলি কোৱা হৈছে এটো আমাক নেগেটিভ ভেলোসিটি বুলি কোৱা হৈছে টাইমেৰ লগত ভেলোসিটি কমি কমি আহিছে আৰু এটো আমাক এক টেস্ট বুলি কোৱা হৈছে টাইমেৰ লগত ভেলোসিটি চেঞ্জ হোৱা নাই তাৰ কাৰণে তাক ৰেস্ট বুলি কৈছো ঠিক আছে এটা সো এটা টপিক আছে এভারেজ স্পিড কি হয় একোনা সিম্পল টোটাল পাথ লাইন ডিভাইড বাই টোটাল টাইম ইন্টারভাল ঠিক আছে হেইখিনি টাইম ইন্টারভালত কিমানখিনি পাথ ডিসটেন্স ট্রাভেল কৰিছে ডিভাইড বাই টাইম ইন্টারভাল কৰিলে আমি এভারেজ স্পিড পাই যাম সো এভারেজ স্পিড ইজ দা ডিফাইন্ড এজ দা টোটাল পাথ লাইন ট্রাভেল বাই দা total path line travel by divide by the total time interval ঠিক আছে average speed to কি হয় is defined as the total path line travel by the total path length travel divide by the total time interval during which the motion has taken place ঠিক আছে সেই টাইম ইন্টারভেলত যিমানখিনি মোশন হৈছে সেই টাইম যিমানখিনি মোশন হৈছে তো মোশন হতে যিমানখিনি পাথ লাইন ট্রাভেল কৰিছে তো এভারেজ স্পিড কি হ'ব টোটাল পাথ লাইন ডিভাইড বাই টোটাল টাইম ইন্টারভেল ওকে ক্লিয়ার হৈছে so its unit is same as average velocity that is meter per second তো ইয়াৰ ইউনিট কি হ'ব আমাৰ মিটাৰ পাৰ সেকেন্ড বুলি কোৱা হ'ব ওকে তো তোমালোকে ক্লাসটো যদি বুজি পোৱা ডেফিনেটলি মোক জনাবা আৰু ডাউট থাকে যদি তেতিয়া মোক ডেফিনেটলি জনাবা তো মই কমেন্টত জনাবা মই তোমাৰ ডাউটটো ক্লিয়াৰ কৰিব চেষ্টা কৰিম আৰু তোমালোকে ষ্টে কানেক্টেড উইথ ফিজিক্স ক্লাसेस বাই দিব্যজ্যোতি সরকার কাৰণ এই তোমালোকৰ ইউটিউব চেনেলটোত গোটে কমপ্লিট কোর্স দিয়া হ'ব আৰু স্পেশালি কি হয় কাৰণে তোমালোকে বেছি প্লাস পইণ্ট মানে হেল্পফুল কি হ'ব কাৰণ এইখিনি নোটস তুমি ডাইৰেক্ট এক্সামলৈ লিখিব পাৰিবা বোর্ড এক্সামত লিখিব পাৰিবা যাৰ কাৰণে তুমি যদি ষ্টে কানেক্ট হৈ থাকা আমাৰ চেনেলৰ লগত তোমালোকৰ চেনেলৰ লগত তে কমপ্লিট কোর্সটো এটা পাই যাবা তো ইমানে ক'ব আছিল থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিওস আজিৰ কাৰণে ইমানে